জার কাটিলু লৈ বতৰ এতিয়াহে ভাল লাগিছে, বতৰ ভাল লাগে, হ ধুনীয়া লাগে। এহ মিটি লাগতি তো লাগো মই এই মিটি অন্তু অন্ত ধুনীয়া ধুনীয়া ধান কাটিলো দেই, ধুনীয়া আছে দেই কাটাটো দেই, হয় নেকি? বহুত ধুনীয়া, দানটো বি ভাল আছে, দানটো এতিয়াতো বঢ়িয়া বঢ়িয়া আছে। সবে কাটিছে নে? কাটিছে কাটিছে সবে কাটিছে। এই আছা ঐ নি তম্বি গাবি না? অয়্যা অয়্যা ঐ নি তোমার এ মুম্বর কাটিছে নে? কাটিছে তো নান মালিক খুশি আছে নে? নান তো গুটি আছে, ইমান কাটিছে আমি বিলা গদুর আছে, গদুর আছে। গুড মর্নিং গাইস, নতুন এটা ভিডিও লৈ স্বাগতম জনাইছো। মই নীনা পাঙিন জাৰাং। আজি আমি আহিলো পথাৰত, যিহেতু কাটি আঘোণ মাহ আহিছে, ধান কাটিব হ'ল। আমি গোট পাৰ্টি ধান কাটিব আহিছোঁ। এয়া চাওক গোটেই লাইন লাইনকে লাগি আছে আৰু এয়া চাহ বনাই আছো। অকণমান পাছত ওলামি, অলপ আহি পাই আমি ৰেষ্ট কৰি আছোঁ, মানে চাহ খাই ল'ম, তাৰপিছত ওলাই যাম। আজি ধান কাটি কিমান ফূৰ্তি কৰিম আপোনালোকক দেখাই থাকিম। আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰে চাই থাকিব। ধান বহুত ধুনীয়া হৈছে, অকণমান পাছত দেখাই আছো। চাহ কেতিয়া হয় জানো? খেতি মালিক পানী আনিছে, ক'ৰ পৰা বুকি আনিছে ইয়ে জানে আৰু দেই, ইমান দূৰৰ পানী। ধান কাটিবলৈ ওলাইছে, ৰেডি হৈছে, হাতটো বান্ধি লওঁ নহ'লে এইটো বোৱাৰীটো ক্ৰীম লগাইছে, ষ্টাইল কৰিছে, ছোৱালী দুইজন আছে, হ'লেও ষ্টাইল কৰি পিনি ধান কাটিবলৈ ওলাইছে। এইটো তিনিজনটো গাভৰু ছোৱালী, ক্ৰীম বি লগা নাই, ধুনীয়া আছে, ধান কাটিবলৈ ওলাইছে। এইটো কাপোৰা বান্ধি আছে, ওলাব এতিয়া কাটিবলৈ ওলাইছে, কাচিবি লৈছে হাতত। পথাৰত লগ পাম আৰু দেই, একেলগে গান গাই পিনি কাটিম, ফূৰ্তি কৰি পিনি কাটিব। হাই, ওলালো আমি, আহা আহা, এজনী এজনী কৰি ওলাইছে। ধুনীয়া ধানবোৰ চোৱা কি ধুনীয়া হৈছে, পকিছে আৰু গোটেই। মানুহবিলাক আহি পায়ে কাটিবলৈ ধৰিলে, মানে লাইনটো আপোনাৰ পাতাই নাই। নিজিছে তো অলগাম, অলম গোটা গম আটা ৰঙে মিল মেকাম মাই ৰাং এইছো তো তাপো মম্প দবম দু এৰা এৰা পলু নিচিনা খাই গৈছে,
খোৱা বস্তু খাবই নাকৈ থাকিব মই দি কাটিব ধান কাটি আছে এতিয়া ঐ নিতম্বি গাব কাটি পিনি কাটি পাৰ পা এইগাল কাটিলোঁ ইয়া চাওক ধানটো বৰি আছে কাটিবলৈ এতিয়া অকণমান চাহ খাই লওঁ ৰেষ্ট কৰি লওঁ গৰম লাগিছে বহুত এফালে টঙি দূৰ হৈ গ'ল ইয়াৰ পৰা তো ওচৰতে গছ এজোপা আছে অকণমান ইয়াতে অকণমান ৰেষ্ট কৰি চাহটো খাই লওঁ এইফালে হাই বেলেগে কাটিছে আৰু এই বেলেগৰ ধান কাটা ধাননি নিদিতে ইহঁতে বহিম আৰু ইয়াতে অকণমান চাহ বহি ল'ম দহ মিনিট ৰাখি লওঁ আৰু আদি আদি কিন্তু মানুহবিলাক ভাত খোৱাত ব্যস্ত আদি এম টমকে টমকে অ এডাকে পামা মোৰ ৰাখি আজি কি কি আনি এয়া গাহৰি মাংস মালিকে আনিছে বাকী মই নেপাপো তাক কম নপদান নম্বৰ ওৱান চবে ভাত খোৱাত ব্যস্ত এইজনী দাঁত বিষাইছে বোলে এয়া কিপাংকি দিওঁ আই কি পোকে খালে পোকে খালে কাটিলোঁ এই বতৰ এতিয়াহে ভাল লাগিছে বতৰ ভাল লাগে এমুঠি লাগিব নকওঁ মই এমুঠি কওঁ ধুনীয়া ধুনীয়া ধান কাটি লওঁ দেই ধুনীয়া আছে দেই কাটাটো দেই হয় নেকি বহুত ধুনীয়া ধানটো কি ভাল আছে ধানটো বঢ়িয়া আছে চবে কাটিছে নে কাটিছে কাটিছে চবেই কাটিছে এই আছ ঐ নি তম্বি গাবি না অয়া অয়া আপুনি এটা গাই দিয়ক ইমান ধান কাটাটো ধুনীয়া আছে মিছা কোৱা নাই দেই ধানটো বহুত বঢ়িয়া আছে গুটিয়ে গুটি মালিকে এবাৰ ভঁৰালত থ'বলৈ জেগাই নহ'ব আমিবিলাক বস্তা লৈ আহিম ন বস্তা লৈ আহিম ইমান ধুনীয়া হৈছে